The Assam Mahila Sangha on Tuesday protested against rising prices of essential commodities and increasing rate of sexual harassment against women in Assam. The protesters demanded the government to control the market prices of commodities in Assam and initiate actions to stop incidents of sexual harassment against women in the state. A memorandum was also sent to the Chief Minister through the Deputy Commissioner of Kamrup District. আজি অসম মহিলা সংঘৰ গুৱাহাটী জিলা কমিটিৰ আহ্বানত যিটো মানে হাই ৰকেটিং প্ৰাইচ ৰাইজ মূল্য বৃদ্ধি তাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ আমি সংগঠিত হৈছোঁ আৰু চৰকাৰ এখন মেমৰণ্ডামো আমি দিম কাৰণ আমি দেখিছোঁ যে চৰকাৰে মূল্য বৃদ্ধি সম্পূৰ্ণ ৰোধ কৰিব পৰা নাই তেওঁলোকে ৰোধ কৰিবলৈ সম্পূৰ্ণ অসমৰ্থ তেওঁলোকে উন্নয়নৰ কথা কয় মানুহৰ সুবিধাৰ কথা কয় কিন্তু বাস্তৱত মানুহৰ মানে খাদ্যৰ অধিকাৰ যিটো খাদ্যৰ অধিকাৰ সুনিশ্চিত কৰিব লাগে সেইটো কৰাৰ পৰিৱৰ্তে তেওঁলোকে মানুহক নেখাই মৰিবলৈ এৰি দিছে বজাৰত মানে মুকলি বজাৰত দেখিছোঁ শাক পাচলি অভূতপূৰ্ব দাম ভাবিব নোৱাৰি বস্তু এতিয়া আপোনাৰ ইলেক্ট্ৰিচিটি মানে দিয়াৰ নামত বিদ্যুৎ দিয়াৰ নামত ঘৰে ঘৰে বিদ্যুৎ দিয়াৰ নামত তেওঁলোকে কি কৰিছে এতিয়া স্মাৰ্ট মিটাৰ যিটো দিছে যাৰ ফলত লোনচন চলাইছে মানুহে য'ত আগতে 800 টকা দিছিলে এতিয়া প্ৰায় 2500 টকা দিব লগা হৈছে গতিকে মানুহৰ ওপৰত যিটো মাধমাৰ মাৰিছে চৰকাৰে আমি দেখিছোঁ চৰকাৰে এইফালে অৰুণোদয় দিছে কিবা দিছে কিন্তু তাৰ সেই টকাবোৰ ক'ৰ পৰা আহিলে সেই গোটেই টকাখিনি সৰ্বসাধাৰণ মানুহৰ ওপৰত মাধমাৰ মাৰি জনসাধাৰণৰ পৰা কৰৰ বুজা দাবী দি পেলাইহে এইবোৰ কৰিছে গতিকে চৰকাৰে মূল্য বৃদ্ধি ৰোধ কৰক তেওঁলোকে জনসাধাৰণৰ যিটো অধিকাৰ সেই অধিকাৰ খাদ্যৰ যিটো অধিকাৰ সুনিশ্চিত কৰিব লাগে সেইখিনি কৰক তেওঁলোকে আৰু মহিলাৰ ওপৰত নিৰ্যাতনৰ ঘটনা ক'বই নালাগে ভাৰতবৰ্ষৰ ভিতৰত অসমতে মূল্য নিৰ্যাতনৰ ঘটনা আটাইতকৈ সৰহ ৰেকৰ্ড কৰি থৈছে কিন্তু মহিলাৰ নিৰ্যাতন ৰোধ কৰাৰ চৰকাৰ সম্পূৰ্ণ ব্যৰ্থ চৰকাৰে বেটিবাচাৰ বেটি পঢ়োৱাৰ কথা কয় মহিলা সবলীকৰণৰ কথা কয় কিন্তু বাস্তৱত আমি দেখিছোঁ মহিলাৰ নিৰ্যাতন ৰোধ কৰিব পৰা নাই মহিলা কি ধৰণে ৰাজপথত হৈছে ঘৰৰ ভিতৰত যৌতুক বলা হৈছে ধৰ্ষণৰ বলি হৈছে আনকি পুলিচৰ ল কাপতো মহিলাই নিৰ্যাতনৰ আতিশয্যৰ বলি হৈছে গতিকে এই ঘটনাবোৰ কিয় বাৰে বাৰে সংঘটিত হৈছে চৰকাৰে জবাব দিব লাগে সেইকাৰণে আজি অসম মহিলা সংঘৰ প্ৰাইচাৰ্জৰ বিৰুদ্ধে নিৰ্যাতনৰ বিৰুদ্ধে ইয়াত সংঘটিত হৈছে।